মন্তীৰ আত্মনিৰ্ভৰ অসম আঁচনিত প্ৰথম পৰ্যায়ত আমি পঁচিছ হাজাৰ যুৱক যুৱতীলৈ আৰ্থিক সাহায্য আগবঢ়ালোঁ এই আঁচনিত এইবাৰ আটাইতকৈ বেছি যুৱকসকল নিৰ্বাচিত হৈছে মই ইলেকশ্যনৰ মিটিঙত গ'লে যুৱকসকলে মোক প্ৰায়ে কয় যে মামা আমাৰ বাবে একো আঁচনি নাই নেকি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত আটাইতকৈ মোৰ ল'ৰা ভাগিনসকলে বেছিকৈ সুবিধা পাইছে অহা পাঁচ তাৰিখৰ পৰা আমি দ্বিতীয় পৰ্যায়ৰ আবেদন লোৱাৰ কামো আমি আৰম্ভ কৰিম যিসকলে সঁচাকৈয়ে ব্যৱসায় কৰিব খোজে উদ্যোগ স্থাপন কৰিব খোজে তেওঁলোকৰ বাবে দুই লাখ টকাৰ সঁচাকৈয়ে ই এটা ডাঙৰ প্ৰয়োজনীয়তা পূৰণ কৰে বহুতে মোক হোৱাটছআপত লিখিছে যে এই দুই লাখ টকাই আমাক বহুত সহায় কৰিব মই প্ৰথম আপোনালোকক এক লাখ টকা দিম এক লাখ টকাৰ সদ্বৱহাৰ হ'লে আপোনালোকে দুই লাখ টকা পিছৰ ইনষ্টলমেণ্ট এক লাখ টকা আপোনালোকে পাব পাৰিব দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীৰ চিনাক্তকৰণৰ হিতাধিকাৰী নিৰ্বাচনৰ কামো আমি সুন্দৰভাৱে আৰম্ভ কৰিম এ ডি আৰিৰ পৰীক্ষাও খুব সুন্দৰ কৰি পাৰ হৈ গ'ল তৃতীয় নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁলোকে এই কাম সমাপন কৰিব আৰক্ষী তৃতীয় বৰ্গৰ পৰীক্ষা শেষ হ'ল অহা ঊনত্ৰিছ অক্টোবৰত আমি চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ আৰম্ভ কৰিম আৰু তাৰ পিছত লাহেকৈ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াও আৰম্ভ হ'ব মই এ ডি আৰ ই তৃতীয় বৰ্গৰ পৰীক্ষা ইমান সুন্দৰকৈ সফল হ'ল তাৰ বাবে এ ডি আৰ ইৰ পৰীক্ষাৰ লগত জড়িত আটাইকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ প্ৰথমটো পৰীক্ষাৰ এনচাৰ কিউ আহিলে প্ৰায় আশী হাজাৰ ল'ৰা ছোৱালীয়ে অ' এম আৰ চি টো ছেবাক আবেদন কৰি সংগ্ৰহ কৰিলে প্ৰথম পৰীক্ষাৰ অ' এম আৰ চিট যদি আপোনালোকে বিচাৰে ছেবাক আপোনালোকে আবেদন কৰিলে এদিনৰ ভিতৰতে এই অ' এম আৰসমূহ আপোনালোকে পাব পাৰিব এতিয়া মোক বহুতে প্ৰশ্ন কৰিছে যে দ্বিতীয়টো পৰীক্ষাৰ এনচাৰ কি কেতিয়া আপলোড কৰা হ'ব মই ছেবাক ইতিমধ্যে কৈছোঁ যে দুৰ্গা পূজাৰ আগতে শেহতীয়াকৈ হৈ যোৱাত দুইটা পৰীক্ষাৰে যাতে এনচাৰ কি আমি আপলোড কৰি দিওঁ আৰু লাহেকৈ শেহতীয়াকৈ হৈ যোৱা দুয়োটা পৰীক্ষাৰে অ' এম আৰ চিটসমূহো যাতে পাব পৰাৰ ব্যৱস্থা আমি কৰি দিওঁ স্বচ্ছতাক লৈ আমি গোটেই ব্যৱস্থাটোক এটা নতুন দিগন্তলৈ লৈ গ'লোঁ মই ভাবোঁ ইয়াৰ পিছত অসমে আৰু কেতিয়াও নিযুক্তিৰ স্বচ্ছতাক লৈ খেলা কৰিব নোৱাৰিব অসমত আৰু কোনো ৰাকেশ পালৰ জন্ম নহ'ব কংগ্ৰেছৰ সেই অন্ধকাৰৰ দিনবিলাকৰ পৰিৱৰ্তে অসমৰ যুৱক যুৱতীসকলৰ মনত আৰু অসমৰ যুৱক যুৱতীসকলৰ বুকুত আমি যি কৰা যি আশাৰ বন্তি জ্বলাইছিলোঁ সি যেন কোনো দিনে নুমাই নাযায় তাৰ বাবে নতুন নতুনকৈ স্বচ্ছতাৰ নতুন নতুন মাইলৰ খুটাবোৰ আমি স্পৰ্শ কৰিবলৈ চেষ্টা কৰিছোঁ নামভৰ্তি কৰা প্ৰথম বৰ্ষৰ ছাত্ৰী আৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰা প্ৰথম বিভাগৰ ছাত্ৰী সকলোৱে এই আঁচনিত হিতাধিকাৰীৰূপে যোগ্য কোনোবাই যদি এই আঁচনিৰ পৰা বাদ পৰিছে আমাক নিশ্চয় জনাব অৱশ্যে চেল্ফ ফাইনেন্স কৰ্চত পঢ়া ছাত্ৰীসকল এই আঁচনি পোৱাৰ বাবে যোগ্য হ'বনে নাই তাৰ বিষয়ে শিক্ষা বিভাগত মন্থন চলি আছে সেইবাবে চেল্ফ ফাইনেন্সত পঢ়া ছাত্ৰীসকলক কিছুদিন অপেক্ষা কৰিবৰ বাবে মই অনুৰোধ জনাম শাৰদীয় দুৰ্গা পূজাও আহি আছে শাৰদীয় দুৰ্গা পূজাৰ উৎসৱ পালনৰ বাবে চৰকাৰে যি অনুদান আগবঢ়াব সেই অনুদানো আমি আপোনালোকক জনাব বিচাৰোঁ যে আঠ আৰু ন তাৰিখৰ ভিতৰত আপোনালোকে যাতে সকলোৱে পায় তাৰ বাবে আমি নিশ্চিতভাৱে ব্যৱস্থা হাতত ল'ম অহাকালি দিনটো অসমৰ কাৰণে আৰু এটা বিশেষভাৱে গুৰুত্বপূৰ্ণ বহুদিনৰ পৰা আপোনালোকৰ মনত আছে অসমৰ বিভিন্ন জিলাত বা বিভিন্ন স্থানত মহকুমা দাবীত বিভিন্ন সময়ত বিভিন্ন আন্দোলন চলিছিল আৰু কেতিয়াবা কেতিয়াবা অতিকে প্ৰয়োজনীয় বুলি ভবাৰ পিছতো কৰবাৰ পৰা ৰিয়েকশ্যন আহিব বুলি মহকুমাসমূহৰ নিৰ্মাণৰ দাবীবোৰ ক'ৰবাত পেণ্ডিং হৈ পৰি আছিল এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি জানিম সম জিলা মানে জিলাৰ প্ৰায় সমান অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলাধিপতিজনীৰ জনৰো একেই সমান ক্ষমতা থাকিব অহাকালি আমি ঊন ঊনচল্লিছটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পঁয়ত্ৰিছটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহা কালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এন অ' চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আন টাইটফান আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ এই সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সমজিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ আপোনালোকৰ বিধানসভা সমষ্টিটোত আজি ৰাতিপুৱা বাতৰি কাকতত আমি দিছোঁ মোৰ টুইটাৰ ফেচবুকতো দিছোঁ ক'ত ক'ত জিলা সম জিলাৰ কাৰ্যালয় স্থাপন হ'ব সমষ্টিটোৰ বিধায়কসকল অনুষ্ঠানত থাকিবই আপোনালোকেও এই অনুষ্ঠানত যোগদান কৰিব কাৰণ ই আপোনাৰ বিধানসভা সমষ্টিৰ বাবে এক অনন্য প্ৰাপ্তি হ'ব জিলাৰ মুখ্য